enseñarte eso, ¿no? Para los niños. ইফালে তাতো পাৰ ইফালে ইফালে এই তাতো ইফালে বোলো ওলাই এটা মানে কৈছোঁ ৰাতি 12টা বজাত ঠিক কৰি দিম মাৰি ইফালে কি অকলে নেকি আপুনি কৈলে এজনে পিছত লগালে আপুনি ঠাণ্ডা দিনত আৰু প্ৰব্লেম হৈছে লাগে মানে খোৱাটো তেনেহ'লে সোনকালে হয় নহ'লে দুদিন তিনিদিন লাগি যায় শিলগুড়ি দলগাঁও আইলে দিনটো খুলি দিছে থাকে।